আজি মোৰ এন পি এছৰ লগত কমে 7 বছৰ হ'ল মোৰ ল'ৰা আজি ক্লাছত ক্লাছ 7 পঢ়ি আছে তো আজি মোৰ লগত এই 7 বছৰ মই এন পি এছ স্কুলৰ লগত জড়িত আৰু ডে ওৱানৰ পৰাই যেতিয়াৰ পৰা স্কুলত এডমিশ্যন হৈছে আৰু তাক পঢ়াৰ হেৰি যেতিয়া লৈ আৰম্ভ কৰিছে সেইদিনৰ পৰাই আজিলৈ মই বহুতখিনি এডভান্সমেণ্ট উইথ দ্য টেকন'লজি এডভান্সমেণ্ট উইথ দ্য চিষ্টেম আজি যিটো পলিচি চলি আছে আৰু যি ট্ৰেইন কৰিব লগা হৈছে সেইমতে আমি চলি গৈ আছোঁ নট অনলি ষ্টুডেণ্টৰ ক্ষেত্ৰত আনকি পেৰেণ্টছকো সেই ধৰণৰ গ্ৰুমিং দিয়া যায় সেইখিনি শিকিলোঁ কাৰণ আজি কৰোণাৰ সেই ফেজটোত আমি যিহেতু পাৰ হৈ আহিছোঁ সেইদিনতো তেওঁলোকক এছাইনমেণ্টছৰ পৰা ক্লাছেছ কণ্ডাক্ট কৰাৰ পৰা পৰীক্ষা পতাৰ পৰা এক্সট্ৰা ছেশ্যনছ দিয়াৰ পৰা হোমৱৰ্ক কৰোৱাৰ পৰা তো সেই সেই ষ্টেটৰ পৰা আমি আজি এই লোকে আমি আজি দেখিলোঁ যে অনলাইন অফলাইন ট্ৰেইনমেণ্ট যিটো আমি চলিছিলোঁ সেই দুটা বস্তুৱে সুচাৰুস্বৰূপে তেওঁলোকে আমাক পূৰা এডাপ্ট কৰাই পিনে আমাক আজি দিনলৈকে ইমান টেকন'লজি ড্ৰিভেন বুলি ক'ব পাৰি আৰু বহুতখিনি আমি শিকিব পাৰিছোঁ আৰু ল'ৰা ছোৱালী হওক আমাৰ এই স্কুলখনত তাহাঁতৰ ইমানখিনি তেওঁলোকক ধুনীয়াকৈ পঢ়োৱাৰ পৰা তেওঁলোকক কেনেকৈ আইডিয়াছ দিয়াৰ পৰা পুৰা গ্ৰুমিং কৰা যায় আৰু বহুত ছেল্ফ তেওঁলোকক এনালাইচিছ কৰে আজি CBSE এটা নতুন এটা পেটাৰ্ণ আৰম্ভ কৰিছে যিটো হলিষ্টিক পেটাৰ্ণ বুলি কোৱা যায় তো সেই হলিষ্টিক পেটাৰ্ণত দেখা গৈছে যে ষ্টুডেণ্ট এটাৰ নিজৰ ছেল্ফ এছেছমেণ্টটো কৰাৰ পৰাও নি পেৰেণ্টছৰ পৰা এটা এছেছমেণ্ট কৰে টিচাৰ্ছৰ পৰা এটা এছেছমেণ্ট কৰে প্লাছ পিয়ৰ মানে যিটো তাহাঁতৰ ফ্ৰেণ্ড চাৰ্কেলৰ চ' তাৰ বিহেভিয়াৰেল পেটাৰ্ণটো কেনেকৈ চেঞ্জ তাৰ কি ধৰণৰ তাক কি লাগে বা কেনে তাৰ সি মিলিব পাৰিছে নাই তো সেই গোটেইবিলাক গোটেই মানে ষ্টাডি কৰা যায় আৰু সেইটো এটা মানে ষ্টুডেণ্টছক গ্ৰুমিং কৰাৰ নিচিনা হয় আল্টিমেটলি আৰু এই একাডেমিক্সৰ এপাৰ্টো এইটো এটা নিজৰ এটা মানে ষ্টুডেণ্টছৰ এটা লাইফ মানে স্কিলছ বুলি কয় যিটো তাহাঁতক ডেভেলপ কৰিব পৰাকৈ সেই বস্তুটো ইয়াতে গোটেইখিনি চোৱা যায় আৰু খুব ভাল লাগিছে কিয় কাৰণে আজি নেশ্যনেল এডুকেশ্যন পলিচি যিটো CBSEয়ে আৰম্ভ কৰিছে এইখন স্কুল গুৱাহাটীৰ ভিতৰত বুলি ক'লেও মই ভুল নকওঁ নৰ্থ ইষ্টৰ ভিতৰত হয়তো ফাৰ্ষ্ট স্কুল হৈছে যিহেতু তেওঁলোকে ইমপ্লাই কৰিছে যি ইনষ্ট্ৰাকশ্যনছ বা পলিচিৰ ওপৰত তেওঁলোকে হেৰি কৰিব মানে নিয়ম অনুযায়ী যি কাম কৰ্ম কৰিব মানে পলিচিত লিখা আছে চ' তেওঁলোকে ইমপ্লাই কৰিছে চ' ষ্টেপ বাই ষ্টেপ আমি বহুতখিনি শিকি আছোঁ জানি আছোঁ আৰু বহুতখিনি আমাক আপ টু ডেট ৰাখিছে চ' সেইকাৰণে এইখন স্কুলৰ পৰা ইমানখিনি ছাপৰ্ট ছিষ্টেম বহুতখিনি আমি আপডেটেড হৈ আছোঁ আৰু বহুত শিকিছোঁ থেংকছ ফৰ দিছ পাৰ্টিকুলাৰ হেৰি আমাক আপডেট ৰখাৰ কাৰণে আৰু সদায় এইটোৰ কাৰণে আমাৰ বেষ্ট উইচেছ থাকিব আগলৈকেও এনেকুৱা যেন কৰি যায় থাকক থেংক ইউ